Kasi karena hasilnya Tarzan sama Tarzan. Lo kedelai kita ulama dari beda. Iya. Khas gaya na beta. Jemoy, Tar nolo ekon kyo loisu. Mal mal ma amoy. Hai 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 wedok hai. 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 Hai hai. Good morning bro. Mama to kono pura apnake last vlog dekha paisile ami ate aisilu gari puja korilu dikeshori mandir ta rati ate puja ke keresia dia ta ha kalu aru etia keresia dia ta ha kalu bolu keresia dia ta khana kalu aru pini sal ikon amak gari puja ke thua ase aru etu bosor normal ase lehi lage normal ase ei hin pura lagi ase next level apnake kenuka lagise etu comment kori kine janak ei bosor dial lokale mane gari konor kiba ta bele kata so ase aru pura boga color gane mane pura phuti utise aru ajir vlog tu bahut beshi special hobo এখন গাড়ি লুয়া কারণ দু আজি মই ধুনিয়াকে আপোনাক এক্সপ্লেইন কৰি মাত্ৰ লগতে থার বহুতে কমেন্ট কৰিছিল থার বুলি আৰু থার মই নলৈ এখন গাড়ি কিয় লৈছো আজি ব্লগটো আপোনাক গম পাব বা ইমান দামি গাড়ি এখন কিয় লব লগা হল থার তো নলৈ হেতু মই আজি ব্লগটো আপোনাক ধুনিয়াকে এক্সপ্লেইন কৰি কম হাই হেলো নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল আৰু ইয়াকে পূজা কৰিছিল ভাইটি আছে মাতে আছে সবে আৰু ধুনিয়াকে আমি এতিয়া অকমান উলাই যাম গাড়িখন কিবা মই এনেকে চাই থাকিব মন বুকা বুকা কলা গাড়ি না কে লেতেৰা হৈ যায় আৰু এনেকে অলপ অলপ লেতেৰা হৈ থাকিলে ভাল লাগে মানে এনেকে অলপ অলপ যে লেতেৰা হৈছে যে সেইটো কাৰণে ভাল লাগে আৰু চাই থাকিব মন যায় কিবা এনেকে মোৰ মানে চাই থাকিব মন যায় এনেকে চকু কিবা হেৰি নহয় ইচ্ছাই নপালে আজিৰ ব্লগটোত আপোনালোকে ক'ব লাগিব যে এইটো গাড়ীৰ নাম কি থ'ম আপোনালোকে মোৰ বাইকৰ জানে বসন্তী বসন্তী 2.0 আৰু সেইটোৰ কাৰণে এইটোৰ নামটো কি থ'ম বহুতে কৈছিল এইটো বসন্তী 3.0 থ'ম কিন্তু নথওঁ কাৰণ বাইকৰটো বেলেগ এইটো বাইক যদি মই নেক্সট বাইক কেতিয়াবা ল'ম সেইটো থাকিব বসন্তী 3.0 এইখন গাড়ীৰ নাম আপোনালোকে ধুনীয়াকৈ এটা কমেণ্ট কৰক তাৰ ভিতৰত এটা চিলেক্ট কৰিম আৰু যাৰ নাম কমেণ্ট চিলেক্ট কৰিম সেইটো কমেণ্টটো ধুনীয়াকৈ পিন কৰি দিম এই আমাৰ মামী আছে আৰু নামটো যিটো নাম হয় এইটো ইয়াতে ধুনীয়াকৈ এইখিনিৰ পৰা এইখিনি লগে ধুনীয়াকৈ লিখিম ব্লেক কালাৰটোৰ লগত মিলাকৈ এটা নামটো মই ভাবি থৈ দিছোঁ যিটো মোক আমাৰ ডুবাই টাইগাৰ দাই মোক মাতে সেইটো নামটো মই ভাবি থৈ দিছোঁ তাৰপিছতো আপোনালোকে যদি কিবা ভাল নাম আছে চাজেষ্ট কৰক কি নাম থ'ম ইয়াতে মজা ৰাতিপুৱা উঠি আপোনালোকে যিমান পাৰে অলপমান কুহমীয়া গৰম পানী খাব সেইটো খালে বহুত এটা পাৱাৰ পাই যায় মই কিন্তু সদায় নাখাওঁ আজি আছোঁ এই বস্তুটো সবতকৈ মোৰ ভাল লাগিছে এই ঢিকিটো ইয়াৰ আৰামৰ আৰামৰ আৰু বহুত ডাঙৰ সেইটো কাৰণে মই ইয়াৰ এইটোৰ লগত আৰু এটা অপশ্যন মই পালোঁ হয় চাফাৰীখন বহুতে কৈ আছে চাফাৰীখন এইটোৰ লগত আহিলে হয় চিট কেপাচিটি বেছি 7 ছিটাৰ হয় কিন্তু মোক 7 ছিটাৰটো নালাগে মানে মোক ডিকিটো ডাঙৰ লাগে সেইটো 7 ছিটাৰ পোৱাৰ লগে লগে কি হ'ল ডিকিটো সৰু হৈ গ'ল আৰু যদি মই এক্সট্ৰা বস্তু ভৰাব লাগিল হয় চাফাৰীটো চিটকেইটা ফল্ড কৰিব তলতো বস্তু ইমান শুনি আছে খতৰনাক খাদ্যম কাৰ্গিলত আৰু ধুনীয়াকৈ অপৰেটিং কৰি ফুৰি আহোঁ ধুনীয়াকৈ গাঁও অলপ ফুৰি আহোঁ তাৰ লগত আৰু অলপ চান্দ্ৰুপৰ মজা দিওঁ লগত দিলোঁ হাতগাঁও হৈ গৈছোঁ আৰু মোৰ পঢ়া শুনা মোৰ গুৱাহাটীতো পঢ়া শুনা হৈছে ইয়াতেও পঢ়া শুনা হৈছে গাড়ীত মই প্ৰিপাৰমেনিয়াৰ এক পঢ়িছিলোঁ তাৰপিছত মই 2, 3, 4 এইখন স্কুলতে পঢ়িছিলোঁ এইখন হাতগাঁও স্কুল ঐ কি খবৰ অঁ দে এই ললো ভালে আছা বঢ়িয়া বঢ়িয়া মোৰ লগতে পঢ়া ক্লাছ ফেন হয় বাচ্ছাকেইটা থ'ব আহিছে স্কুলত মই বিয়া পতা নাই আৰু এইখন স্কুলত পঢ়িছিলোঁ এতিয়াতো বহুত ডেভেলপ হৈ গৈছে স্কুল আমি যেতিয়া পঢ়িছিলোঁ আমি বস্তা লৈছিলোঁ বস্তা আনি কিনে বস্তা পাতি পেলাই আমি পঢ়িছিলোঁ এইখন স্কুলত গছৰ তলত গছৰ তলত পঢ়া নাই বাৰু স্কুলটো আছিলে কিন্তু স্কুলৰ ভিতৰত ছাগলী গৰু হাগি থৈ দিয়ে আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ ইয়াৰ পৰা মামাৰ ঘৰৰ পৰা আৰু ফাইনেলি হয় ভাই তই কালি কি হাঁহ কেছে কেৰেছে হাঁহ খানা আছিলে তাৰজেন আমাৰ তাৰজেন হা তই গমে পোৱা নাই ব যা ব ব ব একবার ব গাড়ি ব ব যা বইলো গাড়ি কেনে লাগছে কইলা যা এটা লক কর দিমি উলাব নরিব লক কর দিলে এটা উলাব নরিব এটা ইয়া ফাস গে না বেটা এলে আমি আই পাই গলো ঘর এপিনে মায়ে মোর পুরা বড়িয়া কা কাপড় সাপড় মিলাই আছে এপিনে আমার মইনা মুখত নেদেখা আমার মামার তলে আইছে তাই পুরিব গানে গুয়াহাটি দেখা নাই গুয়াহাটি আমি ফুরাব লৈছো ধুনিয়াকে
ulai jor agote ekhini apnok eta kotha ko apnoke jane iman kini phuri thaku bostu kiba kibi loi thaku aro hetu karone moi youtube korar logote investment tu bahut beshi dorkar hoy amar life or hetu karone moi bahut thai investment koru majhe majhe trade koru hebilak knowledge apnokoto thoka bahut beshi dorkar boli moi bhabu aro hetu karone moi aji apnok eta app or kotha ko aro etu apnoke investment hikibo paribo logote experts and trade koribo paribo ekdom simple hoy apnoke threedots app download kori lo threedots app enuka eta app hoy jot apnoke professional traders or pora trading aro investment or uporot bahut kini bostu hikibo paribo তেওলোকৰ পৰা হিকি আপোনকে আপোনকৰ প্ৰফিট আৰু আৰ্নিংছ টু বঢ়াব পাৰে আপোনকে অকলে ইনভেষ্টমেন্ট কৰিলে বহুতখিনি এফৰ্ট লাগে ৰিস্কি হয় আৰু লগতে বৰিংও হয় সেইকাৰণে প্ৰফেশনেলৰ পৰা হিকিলে আপোনকে কি কৰিব লাগে কি কৰিব নালাগে কোড ইনভেষ্ট কৰিব লাগে কোড নালাগে হেইবোৰ আপোনকে হিকিব পাৰিব আপোনকৰ পৰা হিকি ভালে স্মার্টলি ইনভেষ্ট কৰিব পাৰিব যেনেকে মই কৰি আছো এটো এটা স্মার্ট ওয়ে হয় আপোনাৰ টাইম আৰু পয়সা বচোৱা আৰু লগতে আপোনকৰ সাইড বাই সাইড ইনভেষ্টৰ নেটৱৰ্কও বিল্ড হৈ থাকিব জাস্ট এখিনি নহয় এই এপটোৰ আপোনকে ইনভেষ্টমেন্ট টিপছ বাই বেলেগ ধৰণৰ যদি কিবা এক্টিভিটিছ কৰে আপোনকে ৰিয়স পাবো ডাজন মেটার হরুনে ডাঙর লগতে আপোনাকে ইয়াতে স্টক পিকিং প্র্যাকটিসও করিব পারে উইথ রিওয়ার্ডিং কনটেস্ট আর ইয়াতে এভরিডে লাখ লাখ ক্যাশ প্রাইসও ডিস্ট্রিবিউট হয় লগতে ইয়াতে কুইজ এন্ড ফান অ্যাক্টিভিটিস বুর করিও আপোনাকে বহু ধরনের প্রাইস জিকিব পারে চাট মিট লার্ন আর পয়সা উপার্জন করক একদম সিম্পল এই অ্যাপটো আইওএস আর অ্যান্ড্রয়েড আপোনাকে দুটাতে পাই যাব 2 লাখতকেও বেশি ইনভেস্টর আর ট্রেডার্স এই অ্যাপটোর জৰিয়তে বেনিফিটস করি আছে সো এই থ্রিডস অ্যাপটো আপোনাকে ডাউনলোড করে ফেলে আপোনাকৰ ইনভেস্টমেন্ট নলেজটো বঢ়াব পারে ডেসক্রিপশনত এই অ্যাপটোর লিংক দিয়া আছে আপোনাকে ডাউনলোড করে ফেলে এবার চাব পারে বলো এটা আমি ফটাফট রেডি হয়ে যাও ইদা লাস্ট পার ক্যামেরা নাই এপিন দেউতাহতে বুঝাকে কুই আছে আর এটা কথা আমি খানা পিনা খাই লো ধুনিয়াকে উলাই যাম কার্গিলত মই সমীর উজ্জ্বল লোক মাতিছো তিনটা আমি কার্গিলত যাই ড্রোন শট লম তার লগতে বহুত কিবা কিবি ডিটেলস গাড়ির লগতে থার কি নলু আর এটা কথা কই দিউ যে 17 তারিখে আমি কই আছো মরানত মরানত আপোনাক লগ পাম সেপনত যেটো বিহু হব বহুত ডাঙৰ বিহু আপোনাক জানে তাতে বহুত ডাঙৰকে বিহু পতা হয় আর হেতু আমি গৈ আছো মরানত 17 তারিখে লগ পাম সকলোকে আপোনাক সকলোকে আইব ধুনিয়াকে লগ পাম আর গাড়ি লৈ কিনে ফার্স্ট ট্রিপ হব মানে দূরত মো নতুন গাড়ি লৈ কিনে প্রথম ট্রিপ হব ইমান দূরত আমি ধুনিয়াকে গাড়ি লৈ কিনে যাম কেনবা আইছো কার্গিল কার্গিল মানে হল আমার টিভি টাওয়ার এফালে ভাঙাগড়ের উপর যে জিএমসির উপর গুয়াহাটি মেডিকেল কলেজের উপর টিভি টাওয়ার আছে টিভি টাওয়ার পর এফিনে একটা রাস্তা আছে গই কিনে গোটে গুয়াহাটি প্রায় 70% গুয়াহাটিখন দেখা পাই আমি তাতে গই আছো খাতারনাক অফরোডিং অলমোস্ট করে আহিলো আর অকমান অলমোস্ট করি মানে ধন্যবাদ আমার ঢেপলা এক লো এইছো বড়া ঘর পড়া কেন লাগছে গাড়ি ভাই মজা ঠান্ডা লাগছে গাড়ি ঠান্ডা লাগছে নাকি গাড়ি এসি বেশি বই বড়িয়া বড়িয়া চলো কেনেকুৱা লাগিছে মজা লাগিছে আৰু আজি লাষ্ট এখন হেৰিয়াৰ আজি মই লাষ্ট হেৰিয়াৰ বুলি ক'ম কাৰণ নেক্সট ব্লগৰ পৰা মই এখন হেৰিয়াৰ বুলি নকওঁ আৰু নেক্সট ব্লগৰ পৰা মই ক'ম কি যি আপোনালোকে নাম দিয়ে কমেণ্টৰ পৰা এটা নাম ল'ম আপোনালোক ক'লোৱেই এইমাত্র আপোনালোকে দেখা পালে কি ডেঞ্জাৰাছ ইমান অকণমান গেপ আছিলে এনেকৈ লৈ আহিলোঁ আৰু এইখন বাপৰে বাপ ট্ৰাক হয় ট্ৰাক ইমান ফিচাৰ্ছটো দিয়াই আছে ফিচাৰ্ছ অলপ চলপ কমি যাম আপোনালোকৰ ফিচাৰ্ছটো ইমান দিয়াই আছে টেকনিকেলি হওক মানে চব ফাল দি অসম মানে কি ক'লোঁ নেক্সট লেভেল যে কয় নেক্সট লেভেল ৱৰ্ডটো মানে এইখন গাড়ীৰ লগত মানে পূৰা একজেক্টলি খাপ খায় কৈছিল আপোনালোকক মই যে মই থার নলৈ এইখন কিয় লৈছোঁ এই থারখন যদি মই ল'ব যাওঁ টপ মডেল 16 লাখ টকা লয় আর এইখন গাড়ি আর টপ মডেলটো পালো হয় 16 লাখ টকাত আর এইখনৰ দাম বহুতে আপোনালোকে কমেন্ট কৰি সুধিছিল এইখনৰ দাম আহে 23 লাখ টকা অলমোষ্ট 23 লাখ টকা আহে আর যদি কিবা কিবি আর বাহিৰা পইচা আছে যেনেকৈ মই নাম্বাৰ প্লেট কিবা ভাল নম্বৰ প্লেট লগাম সেইবিলাক এক্সট্ৰা পইচা খৰচ আছে এইটো বেলেগ কিন্তু গাড়ীখনৰ দাম 23 লাখ কাৰণ এইটো অট'মেটিক হয় অট'মেটিকটো দাম অকণমান নৰ্মেলতকৈ 1.5 লাখমান অলপ বেছি হৈ যায় থারখন মই বহুতে মোক যেতিয়া মই গাড়ী ল'ম বুলি ভাবিছিলোঁ ব্লেক কালাৰ মই বহুতে ভাবিছিলে যে মই ল'ম থার কিন্তু মই নল'লোঁ থার এইখন লৈছোঁ কাৰণ
এইখনৰ লগত মোৰ এটা কিবা এটা কানেকচন আছে আৰু লগতে মই জি জি বস্তু বিচাৰিছিলোঁ মোৰ গাড়ীখনত এভৰিথিং এইখন গাড়ীত মই মানে পাইছোঁ প্ৰথমতে মই বিচাৰিছিলোঁ যে মোৰ গাড়ীখনত চানৰূপ থাকিব লাগিব এটা মানে ভাল লাগে আৰু আগৰ পৰা এটা ইচ্ছা আছিল বেলেগৰ গাড়ী যেতিয়া উঠোঁ চানৰূপটো যেতিয়া দেখা পাওঁ উঠি দিওঁ এটা যিটো বতাহ আহে সেই বতাহটোৰ কাৰণে মানে এইখন গাড়ী লৈছে চানৰূপ থকা তাৰ লগতে আৰু মই এটা বিচাৰিছিলোঁ যে চানৰূপৰ লগতে গাড়ীখনৰ লুকছো থাকিব লাগিব থাৰত চানৰূপ নাই লুক্স থাৰত আছে লুক্স নাই বুলি নকওঁ মই লুক্স নাই কিন্তু এইখনৰ চানৰূপৰ লগতে এইখন গাড়ীৰ যিটো লুক্স আপোনালোকে নিশ্চয় জানে হেৰিয়াৰৰ কেনেকুৱা এটা লুক্স এইখন গাড়ী যেতিয়া এনেকৈ ৰাস্তাদি যাব কিবা এটা এনেই ভাল লাগি যায় আৰু তাতে এই নেক্সট লেভেল যেতিয়া লেখা থাকে সেইটোতো আৰু বেছিয়ে ভাল লাগি আছে যদি আপোনাৰ ঘৰত এক্সট্ৰা গাড়ী এখন আছে তেনেহ'লে আপুনি থাৰ লওক মই ডাইৰেক্ট ক'ম যদি আপোনাৰ ঘৰত এখন গাড়ী এক্সট্ৰা নাই ফেমিলি ফুৰিবৰ কাৰণে তেনেহ'লে ডাইৰেক্ট থাৰ লোৱাটো মই নাভাবোঁ থাৰটো মানে কি হ'ল নিজৰ কাৰণে ভাল আছে আৰু মানে থাৰটোৰ কাৰণে কি বেচেলৰ কাৰণে ভাল এজন দুজন তিনিজন বঢ়িয়াকৈ আপোনালোকে অফ ৰোডিং কৰিব গ'লে ফুৰিব গ'লে সেইটো কাৰণে বেষ্ট কিন্তু যদি আপুনি ফেমিলি কমফৰ্টটো বিচাৰিব যায় থাৰত সেই ফেমিলি কমফৰ্টটো পোৱা নাযায় যিটো এইখনত আপুনি মানে নিজে ফুৰাৰ লগত অফ ৰোডিঙৰ লগত এভৰিথিং যি যি ফিচাৰ্ছ পাইছোঁ তাৰ লগতে এটা ফেমিলি কমফৰ্টো পোৱা যায় যিটো মই থাৰত মই নিজে এটা পোৱা নাই আপোনালোকে হয়তো কোনোবা যাৰ যাৰ থাৰ আছে পাব পাৰে কিন্তু মই সেই ফেমিলি কমফৰ্টটো মানে থাৰৰ লগত পোৱা নাই আপোনালোকৰ মতামত কি আপোনালোকে কমেণ্ট কৰি জনাব মোৰতো মই বহুত চাইছোঁ মই এনেকুৱা নহয় যে মই ঘপকৈ এইখন গাড়ী লৈ লৈছোঁ মই বহুত দিন 3-4 মাহমান মই ছাৰ্ভে কৰিছোঁ ইউটিউব ভিডিঅ' চাইছোঁ ৰিভিউ চাইছোঁ সব গাড়ী চলাইছোঁ আপোনালোকে ভাবিছে এম জি হেক্টৰ আছিলে বা এইখন আছিলে এইখন এইটো ৰেঞ্জৰ যি যি আছে SUV 700খন বহুত ফিচাৰ্ছ আছে কিন্তু এইখনৰ লুক্স মোৰ কিবা এটা ভাল নালাগে এইখন হেৰিয়াৰৰ যিটো মোৰ লুক্স ভাল লাগে সেইটো লুক্স মোৰ SUV 700 ভাল লাগে ফিচাৰ আছে এইখনত ন' ডাউট কিন্তু লুক্সটোতো মেটাৰ কৰে বস্তু এখন যেতিয়া মোৰ লগত থাকিব এইটো হ'ল 50 লিটাৰ টেংকিটো হ'ল 50 লিটাৰৰ ডিজেল হয় ডিজেল এইখন এই বনেটৰ যিটো পাৱাৰ বাপৰে বাপ দাঙোতে কি ভাল লাগিছে খাটাৰ দাঙত আগ্ৰা আৰু লগতে এইটো ইঞ্জিন চাওক ক'লোঁ আপোনাক তোৰ 2 লিটাৰৰ ইঞ্জিন হয় গাড়ী হ'ল 2 লিটাৰ টাৰ্বছাৰ্জ ইঞ্জিন টাৰ্বছাৰ্জটো হ'ল মানে নৰ্মেল ইঞ্জিনতকৈ আৰু বেছি খাটাৰনাক ভয়ানক ইঞ্জিন হয় পাৱাৰফুল ইঞ্জিন মানে আৰু লগতে এইফালে দেখা পাইছে বহুত কিবা কিবি ফিচাৰ্ছ আছে এইখন গাড়ী যদি মই ফুল ফিচাৰ্ছ একফালৰ পৰা ক'ব যাওঁ ভিডিঅ'টো কমচে কম 1 ঘণ্টা হ'ব মই জাষ্ট বেছিক বেছিকখিনি আপোনালোকক কৈ দিছোঁ এইখন গাড়ীত কি কি আছে বহুতে জানিব বিচাৰিছিলে ৰিভিউ এটা বিচাৰিছিলে এইটোতো মই আজি 3-4 দিনমানহে চলালোঁ আৰু 1 মাহ 2 মাহ 3 মাহৰ মূৰে মূৰে এইখন গাড়ীত আপোনালোকে ফিডবেক পাই থাকিব যদি কোনোবাই ইন ফিউচাৰ প্লেনো কৰিছে তেনেহ'লে এই মোৰ ভিডিঅ' ভিডিঅ'ৰ পৰা আপোনালোকৰ বহুতখিনি সহায় হ'ব আৰু লগতে দেখা পাইছে 170 PS পাৱাৰ এইটো পি এছ পাৱাৰ কি হয় আপোনালোকে গুগলত আৰু এইটো দেখা পাইছে লক আনলক আৰু এইটো ডিকি আৰু লগতে এইটো লাইটটো জ্বলি যাব চাওক এইটো লাইট জ্বলি গ'ল লাইট জ্বলি যায় তো এইটো হ'ল চাবিটো বহুত কিউট মজা চাবি ব্লেক চাবি দিছে লগত ৰাখি কিবা এটা ভাল লাগিব আৰু এতিয়া মই আপোনালোকক অকণমান ভিতৰত দেখাওঁ কি বস্তুটো ভাল লাগে এৰোপ্লেন যেন লাগে হেণ্ড ব্ৰেক আছে আৰু লগতে ইয়াতে এইপিনে থ'বৰ কাৰণে কিবা চাৰ্জিং ছিষ্টেম আছে 1-2 এইপিনে এইটো এটা আছে 12 ভল্টৰ ইয়াতে আপুনি পঢ়াব পাৰে পিছফালেও আছে মানে 1-2-3-4-5-6-7-8-10টামান মোবাইল একেলগে চাৰ্জ দিব পাৰিব মানে গোটেই আৰু তাৰ লগতে এইপিনে এটা চাৰ্জ হৈ আছে আৰু তাৰ লগতে ইয়াতে আপোনালোকে দেখা পাইছে এইটো মেনুৱেলো চলাব পাৰে আপোনালোকে আৰু লগতে এইটো হ'ল পাৰ্কিং পাৰ্কিঙত এতিয়া গাড়ীখন আমি থ'লে পাৰ্কিঙত থ'ব লাগিব এইটো ৰিভাৰ্ছ তাৰপিছত এইটো ৰিভাৰ্ছ আছে এইটো নিউট্ৰেল এইটো ড্ৰাইভ আৰু ইয়াতে চলাবৰ কাৰণে আপুনি স্পৰ্টছ মোড চিটি মোড ইকনমি মোড এইবোৰ চব পাই যাব আৰু বহুত বহুত কিবা কিবি আৰু বহুত কিবা কিবি ফিচাৰ্ছ আছে এইটো ডিছপ্লে আৰু বহুত কিবা কিবি ফিচাৰ্ছ আছে আৰু ইয়াতে আপোনালোকে আছে ক্ৰুজ কণ্ট্ৰল আছে সবতকৈ ইম্পৰ্টেণ্ট বস্তু এইবিলাক মই আপকামিং ব্লগত ক'ম আপোনালোকে এইটো ক্ৰুজ কণ্ট্ৰল আছে আপুনি ক্ৰুজ কণ্ট্ৰল চেট কৰি দিয়ক গাড়ী অট'মেটিক যাই থাকিব এইটো ভলিউম আপ ডাউন নেক্সট কল ৰিচিভ এইবিলাক সব ব্লুটুথ চিষ্টেম এভৰিথিং লুকছ এইপিনে পেনাৰমিক চানৰূপ এইটো চানৰূপটো পেনাৰমিক চানৰূপ এইটো ষ্টেৰিংটো এডজাষ্টেবল আপোনালোকৰ হাইট হিচাপে আপোনালোকৰ হেৰি হিচাপে আপোনালোকে এইটো এডজাষ্ট কৰি ল'ব পাৰে মই এইটো পূৰা ওপৰত উঠাই দিছোঁ যাতে মই পূৰা ডিছপ্লেটো ভালকৈ দেখা পাই যাওঁ এইটো ওপৰত উঠাই দিলোঁ আৰু লগতে ছিটটো আপ ডাউন এইবিলাক গোটেই কৰিব পাৰি ধুনীয়াকৈ অট'মেটিক আৰু লগতে বহুতখিনি আছে আৰু এইটো এটা জাষ্ট এনেকৈ প্ৰেছ কৰি দিলে হৈ গ'ল খুলি যায় একো চাবি চাবি তাতে চুইচটো একো দিব লগা দৰকাৰে নাই আৰু ডিজেল বুলি ইয়াতে লেখাই আছে মই ভাবিছিলোঁ এইটো ইয়াতে লেখাম বুলি এক্সট্ৰাকৈ এইটো ডিজেল বুলি লেখাই আছে একো টেনশ্যন নাই আৰু উজ্জ্বলদাই সুধি আছিলে উজ্জ্বলদা কি সুধি আছিল আপুনি কি সুধি আছিলে কি তেতিয়া সুধি আছিলে ছোৱালীকে মাত দিয়ে ছোৱালী ইমান ধুনীয়াকে ক'ব একদম ইংলিছত ছিট বেল্ট কি একদম গোটেই গাত মেৰাই লওঁ এইটোৱে আছিল আজিৰ আমাৰ ব্লগ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব এটা এক্সপিৰিয়েঞ্চ সৰুকৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ আৰু দুটামান ফিচাৰ্ছ আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ এই গাড়ীখনৰ আৰু আপকামিং ব্লগবিলাকত আৰু ধামাকা ধামাকা আহি আছে মৰাণ গৈ আছোঁ টংলা গৈ আছোঁ টংলাটো গৈ আছোঁ বিহুত
16 তারিখে সাগে 16 তারিখে টংলাটো গয়ে কথা গাড়িখনৰ এটা মডিফিকেশন ব্লগ বনাম বুলি ভাবিছো আপোনালোকে যদি বিচাৰে এটা ধুনিয়াকে মডিফিকেশন গাড়িখনৰ ব্লগ বনাম নেক্সট ব্লগটো সো লগ এইটো ভিডিওতে ৰাখি কৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব এই হৰে ধামাকা ধামাকা ব্লগবোৰ আপোনালোকক দি থাকিবলৈ চেষ্টা কৰিম এইটো ভিডিওতে ৰাখি কৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' লৈ যাওঁ টিল দেন টাটা বাই বাই লগতে আপোনালোকক বহুত বহুত বেছি ৰঙালী বিহুৰ শুভেচ্ছা জনালো Happy Bihu! Aro ekhon gari hol 2 liter aro ekhon gari hol 2 liter turbo source na ek thar khon jodi moi lobo jao top model 16 lakh taka loy aro ekhon gari ite moi kiman porchi kon 23 lakh almost 23 lakh na almost 23 lakh aro